নমস্কাৰ। কলংপুৰীয়া কবি দেৱকান্ত বৰুৱাৰ কবিতা কলং পাৰত মাজনিশা। অতপৰে আহিলা লাহৰী, বাট চাই আছো তোমালৈকে অথনিৰে পৰা। লুকাই আহিছা, ভয় নাই, নেদেখে কোনেও জোনবাই তাহৰে আৱৰা। আহা মোৰ ওচৰতে বহা, কিয়নো কৰিছা লাজ শুন, একো লাজ নাই। কলঙৰ নিজান পাৰত তুমি আৰু মই আছো, মাথো কৰম জোপাই হাকি কব তুমি আৰু মই আজি নেৰিভিতে মিলাৰ হেৰা। সৌ বকুলৰ ডালত কুৰুলি মৰা নিয়তি হালিয়েই জানিব মাথোন তুমি আজি মোৰ। এতিয়াই যাবা ঘৰলৈ, কিয় কেনেবাকে কোনোবাই যদি সাৰ পায়। তুমি গোলাপৰ আজি লভিছা পৰশ প্ৰিয়া, কাঁইটৰ শংকা মোৰ নাই। আহাছো ওচৰ চাপি, সংকোচৰ ব্যৱধান নেৰাখিবা বিদায় নিশা। চাই লওঁ তোমাৰ মুখনি, লীন হোক তোমাৰ চকুত দুটি চকু মোৰ। যিদৰে মিলিছে আজি আমাৰ বিষাদ হতে আকাশৰ মলিন পোহৰ। তোমাৰ বিয়ালৈ আৰু কেইদিন বাকী? 10 দিন, মাথো 10 দিন আছে। হেনে 10 নিশা তুমি যাবা তোমাৰ বাটেদি, মই যাম মোৰ বাটে বাটে। নতুন ঘৰত তুমি চেনেহৰ শলিতাৰ জ্বলাবা, যি ন চাকি গছি তাৰ পোহৰত যাব জীয়াৰী কালৰ আশা সুখ দুখ দিনে দিনে মচি। তুমি মোক পাহৰি পেলাবা, মোৰ দোষ মোৰ গুণ, হাই হাই মোৰ ভাল পোৱা। পাহৰিবা তুমি সখী আজি নিশাৰ স্মৃতি, পাহৰিবা তুমি মোৰ হোৱা। হয়তো কোনোবা নিশা বহিবা ইয়াতে আহি, ওচৰত ৰব প্ৰিয়জন। বকুলৰ সুগন্ধে তেতিয়া তোমাৰে কিবা কিবি কৰিবনে মন। হয়তো কৰিব পাৰে, হয়তো নকৰে, মোৰ খেদ নাই, মোৰ অহংকাৰ। প্ৰথম জগালো মই এই তন্দ্ৰাল চাগা ভৰুক মনোৰমা, হিয়াৰ তোমাৰ। ধন্যবাদ।